নমস্কাৰ, আজি আমাৰ অনুষ্ঠানত এটা শব্দৰ বিষয়ে আলোচনা কৰিবৰ কাৰণে আগবাঢ়িছোঁ যিটো শব্দৰ স্পেলিং লৈ আজিৰ তাৰিখলৈকে বহু সংখ্যক মানুহৰ মাজত কনফিউজন হৈ আছে। এই শব্দটো হৈছে এটা জনগোষ্ঠীৰ নাম, অসমৰ অন্যতম এক বৃহৎ জনগোষ্ঠীৰ নাম। তৎসত্ত্বেও এই শব্দটোৰ স্পেলিং লৈ আজিৰ তাৰিখলৈকে বহু সংখ্যক মানুহৰ মাজত যে কনফিউজন হৈ আছে ই এটা দুখৰ কথা। এই শব্দটো হৈছে মিচিং। এই মিচিং শব্দটোৰ স্পেলিং বহুতে লিখে এম আই এছ আই এন জি আৰু বহুতে লিখে এম আই এছ এইচ আই এন জি আৰু কিছু সংখ্যকে লিখে এম আই চি এইচ আই এন জি আৰু কিছু সংখ্যকে লিখা দেখা যায় এম আই ডাবল এছ আই এন জি। গতিকে এই কনফিউজন কিয় হৈ আছে আৰু মিচিং শব্দটোৰ স্পেলিং প্ৰকৃততে কি হ'ব লাগে এই বিষয়ে আমি জানিবৰ কাৰণে মিচিং ভাষা সংস্কৃতিৰ লগত জড়িত থকা বিভিন্ন বিশিষ্ট ব্যক্তি আৰু মিচিং আগম কাবাং অৰ্থাৎ মিচিং সাহিত্য সভাৰ লগত জড়িত থকা বিভিন্ন বিশিষ্ট ব্যক্তিক লগ ধৰিছিলোঁ আৰু তেওঁলোকৰ পৰা আমি মতামত জানিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। তেওঁলোকে আমাৰ আগত কি ক'লে নিশ্চয় আপোনালোকৰ আগত আমি পৰৱৰ্তী অনুষ্ঠানত দাঙি ধৰিম। কিন্তু এইখিনিতে আমি এটা কথা উনুকিয়াব খুজিম যে আমি কোনো এজন বিশিষ্ট ব্যক্তিৰ মতামতৰ পক্ষপাতিত্বমূলক আচৰণ নকৰোঁ বা তেওঁলোকৰ মতামতৰ আমি পৰিপন্থীও নহওঁ। সকলোৰে নিজৰ বিচাৰ বুদ্ধি আছে, সকলোৱে নিজৰ বিচাৰ বুদ্ধিমতে বিবেচনা কৰিব বুলি আমি আশা ৰাখিলোঁ। সেইদৰে 1972 চনত প্ৰতিষ্ঠা লাভ কৰা মিচিং আগম কাবাং অৰ্থাৎ মিচিং সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি, ভাষাবিদ, শিক্ষাবিদ শ্ৰীযুত তাবুৰাম টাইড ছাৰকো লগ ধৰিছিলোঁ। তেখেতৰ পৰা আমি মতামত জানিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। তেখেতে আমাৰ আগত কি ক'লে শুনোচোন আহক। মিচিংসকলক অমিচিংসকলে মিৰি বুলিয়েই জানিছিল। প্ৰথমবাৰৰ বাবে জে এফ নিধাম নামৰ এজন ব্ৰিটিছ পলিটিকেল অফিচাৰে, তেওঁ এছিষ্টেণ্ট পলিটিকেল অফিচাৰ আছিলে সদিয়াত, সদিয়াত মিচিং সম্প্ৰদায়ৰ চাইং খেলৰ মানুহ বিশেষকৈ বাস কৰিছিল আৰু সেইকাৰণে তেওঁ সদিয়া অঞ্চলত বাস কৰা মিচিংসকলৰ ভাষা অধ্যয়ন কৰি এখন গ্ৰামাৰ লিখিছিল। সেইখনৰ নাম আউটলাইন গ্ৰামাৰ অৱ চায়াং মিৰি লেংগুৱেজ। তো চায়াং লিখোঁতেও তেওঁ এছ এইচ লিখিছে আৰু তেওঁ প্ৰথমবাৰৰ বাবে আনক জনালে যে মিৰিসকলে নিজকে মিচিং বুলি কয় আৰু সেই মিচিং শব্দৰ উচ্চাৰণ, শব্দৰ বানান তেওঁ লিখিলে এম আই এছ এইচ আই এন জি। তেওঁ কিয় সেই বানান সেই সময়ত 1886 চনত কিতাপখন প্ৰকাশ পাইছিলে, গতিকে সেই সময়ত কিয় সেই বানান লিখিলে আমি নাজানো। কিন্তু আমি পৰৱৰ্তী কালত যেতিয়া মিচিং ভাষা অধ্যয়ন আৰম্ভ কৰিছোঁ, মিচিং সাহিত্য গঠন কৰা হৈছে, তাৰপিছত দেখিছোঁ যে মিচিং ভাষাত এছ এইচৰ যিটো ধ্বনি সাধাৰণতে স, সেই ধ্বনি মিচিং ভাষাত নাই। অকল সাধাৰণ যিটো স, মিচিং বুলি যিটো কয় সেই স ধ্বনিহে আছে। সেইকাৰণে আমি নিধামৰ সেই এম আই এছ এইচ আই এন জি বানান নিলিখি আমি মিচিং নামটোৰ কাৰণে এম আই এছ আই এন জি মিচিং এই বানান ব্যৱহাৰ কৰিবলৈ আৰম্ভ কৰিলোঁ। কাৰণ এই বানানেহে প্ৰকৃততে সেই মিচিং শব্দটোৰ উচ্চাৰণ প্ৰতিনিধিত্ব কৰে। এম আই এছ এইচ আই এন জি লিখিলে সেইটো মিচিং হৈ যায়, যিটো কোনো মিচিঙে নিজক ব্যৱহাৰ নকৰে। আৰু এই বিষয়ে মই বিস্তৃতভাৱে অন্যত্ৰ আলোচনা কৰিছোঁ। বিশেষকৈ মোৰ এখন যিখন গম্ভীৰ কংশ বুলি যিখন অভিধান আছে সেই অভিধানখনত আলোচনা কৰা হৈছে, গতিকে মই ইয়াত বহলাই আলোচনা কৰিব খোজা নাই। মাত্ৰ জনাব খুজিছোঁ যে ধ্বনি সম্পৰ্কে, ভাষাৰ ধ্বনি সম্পৰ্কে যিসকল অলপ সচেতন তেওঁলোকেই সেই কথাটো বুজি পায় যে এছ আৰু এছ এইচ একে ধ্বনি নহয়। আৰু মিচিং ভাষাত যিটো ধ্বনি আছে, যিটো উচ্চাৰণ কৰে মিচিং শব্দ, সেই উচ্চাৰণটো এছৰ উচ্চাৰণহে, এছ এইচৰ উচ্চাৰণ নহয়। তাকে লিখোঁতে
বিভিন্নজনে শুদ্ধকে হয়তো ধনী চাই সকলোতে বানান নিলিখে, সেইকাৰণে তেনেকুৱা বেলেগ বেলেগ বানান ব্যৱহাৰ কৰিব পাৰে। যেনেকে আমি আৰু এটা বানান পালোঁ 2002 চনত কেন্দ্ৰীয় চৰকাৰে যিখন শ্বেডুল কাষ্ট আৰু শ্বেডুল ট্ৰাইবছৰ তালিকা, সেই তালিকাখন অলপ এমেণ্ডমেণ্ট এটা কৰিলে। সেই নতুন যিখন এমেণ্ডমেণ্ট কৰা হ'ল, সেইটোত যিহেতু এটা দাবী চলি আছিলে যে মিৰিটো আনে দিয়া নাম, মিচিংহে নিজে দিয়া নিজৰ নাম, সেইকাৰণে মিৰিৰ লগতে মিচিং শব্দটো দিবৰ কাৰণে সেই যিখন এমেণ্ডমেণ্ট হ'ল 2002 চনত কেন্দ্ৰীয় পাৰ্লিমেণ্টত, সেই এমেণ্ডমেণ্টত এম কোনোবাই যেনে উৎকৰ বেছি শুদ্ধ কৰিবলৈ কৈছিলে, এম আই চি এইচ আই এন জি মিচিং কৰি দিলে। এতিয়া সেই যিটো কোৱা বাহুল্য যে চি এইচটো যিজনে কৰিছে তেওঁ এইকাৰণেই কৰিছে যে চি এইচটো অসমীয়াত যিটো প্ৰথম বছৰ লিখা হয়, যেনেকৈ মুখ চন্দ্ৰ, তমুখ চন্দ্ৰকান্ত, চন্দ্ৰকান্ত লিখিলে চি এইচ এ লিখিব, সেইকাৰণে প্ৰথম চ বুজাবলৈ সেইজনে চি এইচ দিলে। কিন্তু তেওঁ সেইটো কৰোঁতে এইটো কথা গম নাপালে যে সেইটো মিচিং শব্দৰ উচ্চাৰণৰ পৰা বহু দূৰ আঁতৰি গ'ল, মিচিং হৈ গ'ল, সেই কথাটো তেওঁ গম নাপালে। সেইকাৰণে সেই এমেণ্ডমেণ্টত যিটো ওলালে ব্ৰেকেটৰ ভিতৰত এটা মিচিং শব্দটো, সেই মিচিং শব্দটো বানানটো ভুলেই হৈ থাকিলে। এনেকৈ বিভিন্নজনে অলপ মানে উচ্চাৰণ সম্পৰ্কে অজ্ঞতা বুলিয়ে ক'ব লাগিব, অজ্ঞতাবশতঃ বেলেগ বেলেগ বানান লিখি আছে। কিন্তু যিবিলাকে জানে এছ আৰু এছ এইচৰ পাৰ্থক্যৰ কথা উচ্চাৰণৰ, তেওঁলোকে কিন্তু ভুল কৰা নাই। যেনেকৈ মই এটা উদাহৰণ দিছোঁ, চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ, এইখনটো ক'বলৈ গ'লে ভাৰত চৰকাৰৰ ভাষা অধ্যয়নৰ ক্ষেত্ৰত এটা উৰ্ধতম কৰ্তৃপক্ষ বুলি ক'ব পাৰি, হায়েষ্ট অফিচিয়েল বডি এটা চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজেছ, মাইছৰৰ যিখন আছে, তেওঁলোকে ক্ষেত্ৰ অধ্যয়ন কৰিছে। ক্ষেত্ৰ অধ্যয়ন কৰি পেলাই দেখিলে যে মিচিংসকলৰ মাজত অকল এছ ধ্বনিটোৱে আছে, এছ এইচ ধ্বনিটো নাই। সেইকাৰণে তেওঁলোকে যিখন গ্ৰামাৰ, মিচিং ভাষাৰ গ্ৰামাৰ প্ৰকাশ কৰিলে, সেইখন এম আই এছ আই এন জি মিচিং গ্ৰামাৰ, তাৰপিছত গ্ৰামাৰ জি আৰ এ ডাবল এম এ আৰ, সেই তেনেকৈ মিচিং গ্ৰামাৰ বুলি তেওঁলোকে প্ৰকাশ কৰিছে। সেইখন গ্ৰন্থ বজাৰত এতিয়া পোৱা যায়, গোটেই সকলোৱে সেইটো কিনি চাই ল'ব পাৰে। গতিকে এই ধ্বনি সম্পৰ্কীয় সচেতনতা যাৰ আছে, তেওঁলোকে এছ এইচ ডি এইটো বানান নকৰে। নিধামে, জে এফ নিধামে 1886 চনত প্ৰকাশ কৰা আউটলাইন গ্ৰামাৰ চায়াংমিৰি লেংগুৱেজ, সেইখনত কিয় মই আগতেই গৈছোঁ, কিয় ব্যৱহাৰ কৰিলে তেওঁ, সেইটো আমি এতিয়াও বুজিব পৰা নাই। আৰু তেওঁ যেতিয়া ব্যৱহাৰ কৰিলে, সেই তেওঁৰ স্পেলিংটো গ্ৰিয়েচনৰ লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়া, গ্ৰিয়েচনৰ সেইখন বহু সমাদৃত এখন গ্ৰন্থ, লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়া, ভাৰতবৰ্ষৰ সকলো ভাষাৰে এটা তাত অধ্যয়নৰ চমু এটা অধ্যয়ন দাঙি ধৰিছে। তাত গ্ৰিয়েচনে যিখিনি কথা দিলে মিচিং শব্দৰ বানানকে ধৰি, সেইখিনি কথাত জে এফ নিধামৰ আউটলাইন গ্ৰামাৰ চাইং মিৰি লেংগুৱেজ, তাত যিটো মিচিং শব্দৰ বানান লিখিলে, সেইটোকে গ্ৰিয়েচনেও লিখিলে। আৰু গ্ৰিয়েচনে যিহেতু লিখিলে, সেইকাৰণে গ্ৰিয়েচনৰ লিংগুইষ্টিক ছাৰ্ভে অফ ইণ্ডিয়াৰ পৰাই আন বহুজনে সেই শব্দটো ব্যৱহাৰ কৰিব ধৰিছিলে। কিন্তু আমি মিচিং সাহিত্য অৱশ্যে পিছত ভাষাটোৰ ধ্বনি পদ্ধতি অধ্যয়ন কৰি আমি সেইটো এম আই এছ আই এন জি কৰিলোঁ। আমি মই কৈছোঁ যে মাইছৰৰ চেণ্ট্ৰেল ইনষ্টিটিউট অফ ইণ্ডিয়ান লেংগুৱেজে তেওঁলোকে এম আই এছ আই এন জি ব্যৱহাৰ কৰিছে। আৰু এতিয়াতো মিচিং অট'নমাছ কাউন্সিল হৈছে, এইটো এক প্ৰকাৰৰ অসম চৰকাৰৰ পিনৰ পৰা এটা আইন বুলিয়ে ক'ব পাৰি, আইনৰ শব্দ বুলি, আইনৰ অন্তৰ্গত শব্দ, যে তেওঁলোকে মিচিং অট'নমাছ কাউন্সিল এম আই
SING, that's Autonomous Council. AMI, SING, he banantwe at a Gronia Banan Buliami.